মুম্বাইৰ বুকুত চন্দ্ৰযান অৱতৰণ কৰি পৃথিৱীৰ পঞ্চমখন দেশত পৰিণত হৈছে জাপান। জাপানে সুষমভাৱে চন্দ্ৰযান জুম্বাইৰ বুকুত নিৰাপদে অৱতৰণ কৰিলে শুকুৰবাৰে। শুকুৰবাৰে জাপানৰ স্থানীয় সময় অনুসৰি পুৱা 10:20 চন্দ্ৰযানখনে সুষমভাৱে তথা নিৰাপদভাৱে অৱতৰণ কৰিবলৈ সক্ষম হয় জুম্বাইৰ বুকুত। আৰু ইয়াৰ লগে লগে পৃথিৱীৰ পঞ্চমখন দেশত পৰিণত হ'ল চন্দ্ৰপৃষ্ঠত সুষম অৱতৰণ কৰোৱা দেশ হিচাপে জাপান। ইয়াৰ পূৰ্বে আমেৰিকা যুক্তৰাষ্ট্ৰ, ছোভিয়েট ইউনিয়ন, ৰাছিয়া আৰু ভাৰতকে ধৰি মাত্ৰ 4 দেশেহে চন্দ্ৰৰ বুকুত চন্দ্ৰযান নিৰাপদে অৱতৰণ কৰিবলৈ সক্ষম হৈছিল। আৰু এইবাৰ জাপানে চন্দ্ৰৰ বুকুত নিৰাপদ অৱতৰণ কৰি পৃথিৱীৰ পঞ্চমখন দেশত পৰিণত হৈছে। কিন্তু ইয়াৰ মাজতো আছে কিছু হতাশাজনক খবৰ, কাৰণ জাপানৰ চন্দ্ৰযানখনে চন্দ্ৰৰ বুকুত সুষমভাৱে অৱতৰণ কৰিলে যদিও এই চন্দ্ৰযানখনৰ কাৰ্যকাল অতি কম, মাত্ৰ কেইটামান ঘণ্টাৰ বাবেহে কাৰ্যক্ষম হৈ থাকিব জাপানৰ এই চন্দ্ৰযান। কাৰণ চন্দ্ৰযানখনত সংযুক্ত হৈ থকা যি সৌৰ কোষ আছিল বা সৌৰ পেনেল আছিল, সেই পেনেলসমূহ অৱতৰণৰ পিছতেই নিষ্ক্ৰিয় হৈ পৰে, যাৰ ফলত সৌৰকোণো সলনি হৈছিল চন্দ্ৰপৃষ্ঠ আৰু চন্দ্ৰযানৰ মাজত। ফলস্বৰূপে চন্দ্ৰযানখনত সংযুক্ত হৈ থকা যি বেটেৰী আছে, সেই বেটেৰীৰ পৰা উৎপাদিত শক্তিৰেহে মাত্ৰ কেইটামান ঘণ্টা চলি থাকিব জাপানৰ এই চন্দ্ৰযানখন। দুখৰ বিষয় যে 100% সফল হৈও অৱশেষত 80%হে সফল হৈছে বুলি জাপানৰ মহাকাশ গৱেষণা সংস্থাই ঘোষণা কৰিবলৈ বাধ্য হয়। অৱশ্যে জাপানে প্ৰেৰণ কৰা এই চন্দ্ৰযানখনৰ সৈতে তাত সংযুক্ত হৈ থকা 2 ৰভাৰে সংকেত প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে জাপানত থকা মহাকাশ গৱেষণা সংস্থালৈ। ইতিমধ্যেই 2 ৰভাৰৰ সৈতে সংযোগ স্থাপন কৰিছে জাপানৰ মহাকাশ গৱেষণা সংস্থা জাক্সাই। বৰ্তমানলৈকে জাপানৰ যি চন্দ্ৰযান, সেই চন্দ্ৰযান সক্ষম হৈ আছে আৰু পৰৱৰ্তী সময়ত যি পৰীক্ষা নিৰীক্ষা সম্পাদন কৰা হ'ব চন্দ্ৰৰ পৃষ্ঠৰ ভিতৰত, সেই পৰীক্ষাসমূহ কৰাৰ পিছতে হয়তো অনতিপলমেই নিষ্ক্ৰিয় হৈ যাব চিৰদিনৰ বাবে জাপানৰ এই চন্দ্ৰযান। হপিং মেকানিজিম আৰু অত্যাধুনিক নেভিগেশ্যন ছিষ্টেম ব্যৱহাৰ কৰা হৈছিল জাপানৰ এই চন্দ্ৰযানত। পিন পইণ্ট লেণ্ডিং কৰাৰ পিছতেই চন্দ্ৰযানখনে সংযোগ কৰিবলৈ সক্ষম হয় পৃথিৱীস্থিত মহাকাশ গৱেষণা কেন্দ্ৰৰ সৈতে। তাৰপিছত এই কথা ধৰা পৰে যে চন্দ্ৰযানত সংযুক্ত হৈ থকা যি ছ'লাৰ পেনেল আছিল, সেই ছ'লাৰ পেনেল ইতিমধ্যেই নিষ্ক্ৰিয় হৈ পৰিছে, যাৰ বাবে বিজ্ঞানীসকলে পৰীক্ষা নিৰীক্ষাৰ অন্তত গম পায় যে সম্পূৰ্ণৰূপে বিকল হৈ পৰে জাপানৰ চন্দ্ৰযানত সংযুক্ত হৈ থকা সৌৰ পেনেল বা ছ'লাৰ প্লেটসমূহ। ইয়াৰ ফলস্বৰূপে বেটাৰীত থকা যি শক্তি, সেই শক্তিৰেহে মাত্ৰ কেইটামান ঘণ্টা চলিব চন্দ্ৰযানখন। লিভ 1 আৰু লিভ 2 2 ৰভাৰ সংযুক্ত হৈ আছিল জাপানে প্ৰেৰণ কৰা চন্দ্ৰযানত। আৰু সুষম অৱতৰণ কৰাৰ পিছতে চন্দ্ৰপৃষ্ঠত স্থাপিত হয় লেভ 1 আৰু লেভ 2 নামৰ ৰভাৰ 2, আৰু 2টাই সংযোগ স্থাপন কৰিবলৈ সক্ষম হয় জাপানৰ মহাকাশ গৱেষণা সংস্থাৰ সৈতে। আৰু এই লেভ 1 আৰু লেভ 2 যি ৰভাৰ সংযুক্ত হৈ আছিল, এই 2টো সংযুক্ত হৈ আছে অত্যাধুনিক বৈজ্ঞানিক কিছু মেচিন, আৰু এই মেচিনৰ জৰিয়তে চন্দ্ৰপৃষ্ঠটো কিছু অভিযান চলাব কাৰ্যক্ষম হৈ থকাৰ সময়লৈকে। অৱশ্যে এই যি সময় অতি তাকৰ, গতিকে মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে হয়তো চন্দ্ৰ অভিযান সামৰিব লাগিব জাপানৰ মহাকাশ সংস্থা জাক্সাই। আমি যদি চাওঁ ভাৰতৰ চন্দ্ৰযান 3 অভিযানৰ সফল সমাপ্তি, সেই সফল সমাপ্তিৰ পূৰ্বেই কিন্তু ভাৰতৰ চন্দ্ৰযান 3 বহুকেইটা নিৰ্ধাৰিত লক্ষ্য পূৰণ কৰিবলৈ সক্ষম হৈছিল। কাৰণ চন্দ্ৰযান 3 নিষ্ক্ৰিয় হৈ যোৱাৰ পূৰ্বেই নিৰ্ধাৰিত যিসমূহ পৰীক্ষা নিৰীক্ষা আছিল, যিসমূহ লক্ষ্য আছিল, সেই লক্ষ্যসমূহ পূৰণ কৰিবলৈ সক্ষম হয় আৰু বহুকেইটা পৰীক্ষা নিৰীক্ষা সম্পাদন কৰিবলৈ সক্ষম হৈছিল ভাৰতৰ চন্দ্ৰযান 3। কিন্তু জাপানৰ চন্দ্ৰযানে এই কাৰ্যসমূহ কিমান দিনলৈকে কৰিব পাৰিব বা কিমান ঘণ্টালৈকে কৰিব পাৰিব তাৰ কোনো নিশ্চিতি তথ্য এতিয়ালৈকে দিব পৰা নাই। এতিয়াও জাপানৰ বিজ্ঞানীসকলে চেষ্টা চলাই আছে অহৰহ যাতে সৌৰ পেনেলসমূহ সক্ৰিয় হৈ উঠে, কাৰণ সৌৰকোণ সলনি হোৱাৰ ফলত সৌৰ পেনেলসমূহত পোহৰ নপৰাৰ বাবেই নিষ্ক্ৰিয় হৈ পৰিব পৰা চিৰদিনৰ বাবে জাপানৰ চন্দ্ৰযান। চন্দ্ৰত ইতিমধ্যে আন্ধাৰ হোৱাৰ দিশে আগবাঢ়িছে, ফলস্বৰূপে বেটাৰী চেজ হোৱাৰ লগে লগে, পুনৰ পোহৰ হোৱাৰ লগে লগে কিন্তু জাপানৰ চন্দ্ৰযান যে সাৰ পাই উঠিব তাৰো কোনো নিশ্চয়তা প্ৰদান কৰা নাই জাপানৰ মহাকাশ গৱেষণা সংস্থা জাক্সাৰ বিজ্ঞানীসকলে। ইয়াৰ পূৰ্বেও জাপানে 2024 এপ্ৰিল মাহত চন্দ্ৰত সুষম অৱতৰণৰ বাবে চেষ্টা চলাইছিল, কিন্তু সেই অভিযান বিফল হৈছিল। আৰু পৰৱৰ্তী সময়ত জাপানে পুনৰ এক অভিযান আৰম্ভ কৰিছিল, যি অভিযান সফলৰূপে বিবেচিত হৈছে। একেদৰেই
রাশিয়ায় ভারতের চন্দ্রযান থ্রি অভিযানের পিছতেই আন এক অভিযান চলাইছিল মহাকাশের বুকুত, কিন্তু সেই অভিযানও বিফল হওয়া দেখা গৈছিল। কারণ রাশিয়ার সেই চন্দ্রযান সফল অবতরণের পূর্বে কক্ষপথের বিচ্যুতি ঘটি ধ্বংসপ্রাপ্ত হয়েছিল, আর তার পরবর্তী সময়ত ভারতের চন্দ্রযান থ্রি অভিযানের সফল পদার্পণ হয় জুনবাইর বুকুত। লগেলগে ভারতের নাম রচিবলে সক্ষম হয় বিশ্বর ভিতর চতুর্থখন দেশ, যেশে সুষম অবতরণ করবলে সক্ষম হয়েছিল চন্দ্রপৃষ্ঠত। একদরে আমি যদি চাও বিগত পাঁচটা দশকর পিছত আমেরিকায় এক চন্দ্রলয় অভিযান চলাইছিল, আর এই অভিযানও কিন্তু বিফলরূপে পরিগণিত হয়। চন্দ্রপৃষ্ঠত গৈ নোপোৱাৰ পূর্বেই আমেরিকার যে চন্দ্রযান অভিযান আছিল সেই অভিযানের করুণ সমাপ্তি ঘটা দেখা পোৱা গল। মূলত চন্দ্রপৃষ্ঠর দক্ষিণ মেরুর যে বরফ থাকার অনুমান করা হয়েছে বা যে বরফ আছে বলে সন্দেহ করা হয়েছে সেই অঞ্চলসমূহতে সকলো দেশে টার্গেট হিসাবে লৈছে অভিযান চলাবলে। কিন্তু ভারতের যে অভিযান সফল হল তার পিছরপ্রায় আমেরিকায় পুনের অভিযান চলাইছিল। ইয়ার পিছরপ্রায় যেন এক প্রতিযোগিতা আরম্ভ হয়েছে চন্দ্রপৃষ্ঠত অভিযান চলার, আর ইখনের পিছত সিখন দেশে চন্দ্রপৃষ্ঠত অভিযান অব্যাহত রাখিছে, কিন্তু এই পর্যন্ত সফল হব পৰা নাই। কিন্তু জাপানের চন্দ্রযান যদিও সফল অবতরণ করলে, কিন্তু ইয়ার যে কার্যক্ষমতা বা যে কার্যক্ষম হয়ে থাকবে কিমান সময়লকে সেয়া এতিয়াও অনিশ্চিত। মাত্র কেটামান ঘন্টার পিছতে হয়তো জাপানের চন্দ্রযানে চিরদিনের চন্দ্রর বুকুত শুই পড়ব।